কনভার্টাও আহে ইলেকট্রিশিয়ানো আহে যিয়ে আহে মোক লক কৰি থৈ দিয়ে ৰুমতে আই ৱাজ লাইক হিজ থাৰ্ড ৱাইফ হে গাইজ কি খবৰ আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব লগতে এটা কথা কওঁ যে মই আৰু এটা ইউটিউব চেনেল আছে নামটো হৈছে দেৱাশীষ ব্লগ 20K আপোনালোকে যদি চাব বিচাৰে ডেস্ক্ৰিপশ্যনৰ লিংক দিয়া আছে এবাৰ গৈ চাই ল'ব অৱশেষত পোনপ্ৰথমবাৰৰ বাবে অসমত জনপ্ৰিয় অভিনেত্ৰী শ্যামন্তিকা শৰ্মাই খুলিলে মুখ যি শুনি আপুনিও আচৰিত হ'ব আপোনালোকে নিশ্চয় জানে যে ইতিমধ্যে 2019 চনত কলকাতা যুৱকৰ লগত বিবাহপাশত আবদ্ধ হৈছিল জনপ্ৰিয় অভিনেত্ৰী শ্যামন্তিকা শৰ্মা আৰু দুবছৰ পাছতে তেওঁলোকৰ বিবাহ বিচ্ছেদ হয় বিয়া হ'লোঁ কলকাতালৈ গ'লোঁ তেতিয়া ভাবিছিলোঁ যে গোটেই মানে লাইফটো চেঞ্জ হ'ব কলকাতালৈ গ'লোঁ দুখন ঘৰৰ খুব ধুনীয়াকৈ মিল হৈ পেলাই বিয়াখন পাতিলে কিন্তু টোটেলি ফ্ৰড আছিলে গোটেই কাহিনীটোৱে ফ্ৰড আছিলে মোৰ লগত বিয়াৰ এমাহ দুমাহৰ পিছত মই গম পালোঁ যে মোৰ হাজবেণ্ড আগতেও বিয়া হোৱা বাচ্চা এটা আছে তাৰপিছত আৰু তাতকৈ আৰু কি ক'ম এটা ইণ্টাৰভিউ যোগেদি তেওঁ কয় যে তেখেতৰ স্বামী তৃতীয় পত্নী আছিল তেওঁ যি কথা অনুমানো কৰিব পৰা নাছিল বিয়াৰ এমাহৰ পাছতে তেওঁ এই কথা গম পাইছিল জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে অভিনেত্ৰীগৰাকীয়ে জানিব দিয়ে যে তেখেতৰ স্বামীয়ে তেখেতক এবছৰলৈকে বন্ধ কোঠাৰ মাজত আবদ্ধ কৰি ৰাখিছিল আৰু নিজৰ পৰিয়ালৰ লগত সম্পৰ্ক কৰিব দিয়া নাছিল ঘৰত যদি প্লাম্বাৰ এটাও আহে ইলেক্ট্ৰিচিয়ানো আহে যিয়ে আহে মোক লক কৰি থৈ দিয়ে ৰুমতে তেনেকৈ থাকিলোঁ কিছুদিন থাকি মেলি ভাবিলোঁ যে জীৱনটো শেষ হৈ গৈছে ডিপ্ৰেশ্যনত একদম শেষ হৈ গৈছিলোঁ আৰু কিতাপ পঢ়ি থাকোঁ ভাতকেইটা খাওঁ ভাত বনাওঁ আৰু মেইড থাকে মেইড তেওঁলোকে অলপ সহায় কৰি দিয়ে অসমৰে ল'ৰা নাপালি নেকি কিবা নাপালি নেকি অসমৰ ল'ৰাৰ লগতেতো বিয়া হ'ম বুলি ভাবি আছিলোঁ তেতিয়ানো কি হ'ল আপোনালোকে ইয়াৰ ওপৰত কি ক'ব তলত কমেণ্ট কৰি জনাবচোন আমাৰ আজি ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চেনেল কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ বাই বাই